Hello dear students, how are you all? I hope you all are doing good. Aji ami class 5 Englishor bird talk lesson tour activity 6, 7, 8 aru 9 koribo loisu. Gotike question number 6 to let's read. Ahasun ami porhu. A keyboard is to type. KEYBOARD keyboard is to type. A printer is to print. দেখিছানে প্ৰিন্টাৰটোত কেনেকৈ ওপৰৰ পৰা কাগজখন সুমুৱাই দিলে লিখা কথাখিনি ধুনীয়াকৈ এফালৰ পৰা ওলাই যায় A speaker is to sound স্পিকাৰটো আমি কিহত ব্যৱহাৰ কৰোঁ স্পিকাৰৰ পৰা সাউন্ড ওলাই SPEAKER A mouse is to click সাইডত যে দেখিছা হোৱাইট কালাৰৰ ইফালে সিফালে মুভ কৰে কাৰ্সৰডাল এইটো এই ক্লিক কৰি দিলে ইফালে সিফালে কম্পিউটাৰটো ভিতৰত কাৰ এডাল থাকে হেডাল ৰাইট লেফট আপ বা ডাউন যায় এতিয়া আহা কোৱেশ্চন নম্বৰ 7 Pinky and her mother are leaving for New Delhi Pinky আৰু তাইৰ মাক নিউ দিল্লীলৈ অহাকালে যাব tomorrow ঠিক আছে Pinky sends an email to her sister Pihu. Pinky email eta pothiase, message eta pothiase Pihu, who lives in New Delhi. Pihu kot thake New Delhi. Asking her to receive them at the railway station. Gotike tai ki hudise asking her to Pinky Pihu hudise receive koribole teolokok railway stationot. Railway stationৰ পৰা আহি লৈ যাবলে এতিয়া কিতাপখনলৈ চোৱাচোন পেজ নম্বৰ 37ত এটো এটা মেইল কেনেকৈ লিখে দিয়া আছে দেখিছানে বাৰু প্ৰথম আমি কম্পিউটাৰ খোলা লগে লগে গুগলত যাব লাগিব গুগলৰ পৰা নিজৰ মেইল মানে ইমেইল থাকিলে তাৰ পৰা আমি আনলে আকৌ মেইল এটা মানে মেছেজ এটা দিব পাৰো ঠিক আছে Pinky clicks send at the bottom মানে একদম শেষত send বুলি এটা অপশন থাকে হেতুত ক্লিক মানে টিপি দিলে মেছেজটো গুছি যায় ঠিক আছে কোৱেশ্চন নম্বৰ 8 লেটস ৰিড পঢ়ো আহা Pihu's email address is Pihuৰ email address কি হয় pihusarma@mail.com ঠিক আছে email address এটা সদায় small letterত হয় we write the email address in the address bar email address টো আমি কোড লিখো এড্ৰেছ বাৰত তাৰ মানে এই ছবিখনলৈ চোৱাচোন ইয়াত মেছেজ বুলি লিখাৰ তলত দেখিছানে 2 তাৰ মানে আমি জালৈ পঠিয়াম তাৰ এই ইমেইল এড্ৰেছটো যেনেকৈ pihusarma@email.com হে তেনেকৈ 2 এটো কি বুলি কয় এড্ৰেছ বাৰ ঠিক আছে তাৰ তলত সাবজেক্ট মানে কিহৰ কাৰণে আমি লিখিছো আমাক ৰিসিভ কৰিবাহি আহি ৰেলৱে ষ্টেচনত তাৰ পিছত তলত বডি অফ দা লেটাৰ মানে ডিয়াৰ পিহু তুমি আহিবা আমাক এনেকৈ ৰিসিভ কৰিবলে হেখিনি ঠিক আছে Pinky click the send button to send the email শেষত send button আছে হেতুত ক্লিক কৰি দিলে টিপি দিলে ইমেইলটো গুছি যায় পিহুলে এতিয়া কোৱেশ্চন নম্বৰ 9 create an imaginary email address এটা নিজে ভাবি ইমেজিনাৰী মানে কাল্পনিক এটা ক্ৰিয়েট কৰিবলৈ কৈছে বনাবলৈ কৈছে ইমেইল এড্ৰেছ by writing your name on the space below তোমাৰ নিজৰ নামটো তলত লিখি পেলাই জিটো এটো এতিয়া দিছে ইয়াত দেখিছানে @mail.com লিখা আছে তোমালোকে এতিয়া কি বুলি লিখিবা ইয়াত মই নিজৰ নামটো দি মোৰ জিটো মেইল এড্ৰেছ মই হেতু দি দিছো তোমালোকে মুলে নিজৰ এটা মেইল এড্ৰেছ বনাই পেলাই ইয়াত মুলে মেছেজ এটা পঠিয়াবাচোন তেতিয়া তোমালোকে গম পাবা যে মেইল এটা কেনেকৈ পঠিয়াব লাগে আৰু এটো very necessary for our day to day dealings ha ami itone hijonok kisuman bahut digholia jodi kisuman message pothiabo lage tat dibole logote kiba attach kori dibole files documents amang mail koribole bahut dorkar hoy gotike etu ami hikiboi lage etia koise je create a few more email addresses for your friends তোমার নিজৰ বন্ধুৰ কাৰণে আৰু কেটেমান ইমেইল এড্ৰেছ তুমি ক্ৰিয়েট কৰিবলৈ কৈছে বনাই দিবলৈ কৈছে বন্ধুৰ কাৰণে গটিকে মই বনাইছো jumanbania@gmail.com মোৰ ষ্টুডেন্টৰ
সব স্মল লেটাৰ দেখিছানে বাৰু manavmahanta@gmail.com @gmail.com arpita@gmail.com এনেকৈ কিন্তু কেতিয়াবা জুমন বনিয়া বহুত ল'ৰাৰ নাম থাকিব পাৰে তেতিয়া তোমালোকে কি কৰিবা নামটো অলপ ইউনিক ৰাখিবলৈ কিছুমান নিউমেৰিক মানে নাম্বাৰছ 1 2 3 বা এনেকৈ দি পেলাই তাৰপিছত @gmail.com লিখিলেই হ'ল এতিয়া কি কৈছে কিতাপত You can create real email addresses তোমালোকৰ সঁচাকৈ তোমালোকে কাল্পনিক নহয় সঁচাকৈ ক্ৰিয়েট কৰিব পৰা ইমেইল এড্ৰেছ by using Gmail Yahoo বুলিও থাকে gmail.com মই বনাই দেখুৱালো আৰু হটমেইলও থাকে তাতো গতিকে thank you for watching my class and thank you for your patience ইমান ধুনীয়াকৈ মোৰ ক্লাছটো চালা 6-7 মিনিট এতিয়া লাইক কৰিবলৈ নেপাহৰিবা তেতিয়া মই বুজি পাওঁ যে তোমালোকে ধুনীয়াকৈ মোৰ ক্লাছটো বুজি পাইছা আৰু মোক নেক্সট আৰু ভিডিঅ'জ আপলোড দিবলৈ কৈছা আৰু শ্বেয়াৰ কৰিবা মোৰ ক্লাছেছ মোৰ যিখিনি মই পঢ়াই আছোঁ সব এবছলিউটলি ফ্ৰী গতিকে সকলোৱে পাব লাগে নহয় জানো নিজৰ বন্ধু বান্ধৱী সকলোকে শ্বেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব যদি এতিয়ালৈকে কৰা নাই সাবস্ক্ৰাইব কৰি থবা যাতে মই যেতিয়া ভিডিঅ'জ আপলোড দিওঁ লগে লগে তোমালোকে নটিফিকেশ্যনত পাই যোৱা আৰু বিচাৰি থাকিবলগীয়া যাতে নহওক লাষ্টত মই ক্লাছ 5ৰ গোটেই ভিডিঅ' লিংক দি দিছোঁ তোমালোকে ইয়াতে ক্লিক কৰি পেলাই গোটেই ভিডিঅ'জখিনি চাই ল'ব পাৰা বাই বাই